পৰিছে ভাল আমি যাবলৈ ওলাইছোঁ এতিয়া অকণমান ফুৰিবৰ কাৰণে। আজি আছে চানডে হয়নে ধুনুন? কেনে যাবা এতিয়া? কুকুলে যাব ধুনুনে। বৰষুণ দি আছে যে সেইকাৰণে শিকাইছে বৰষুণত যাম। চাই যাওঁ ভিডিঅ'টো একেলগে কেনি যাওঁ আপোনালোকক দেখাই থাকিম। ভিডিঅ'টো একেলগে চাব তেতিয়া গম পাব। তেতিয়া বোলকচোন আমাৰ লগত আপোনালোকক ধুনুনক হাত দীঘল পিন্ধাই লৈছোঁ। অকণ অকণ বৰষুণ কিনি নাই আছে। এতিয়া বোলক আমি যাওঁ আমাৰ লগত আপোনালোকক। এতিয়া 9টা বাজি গ'ল, সেইবাবে সুধিছে খোলা আছে নাই। মই খোলা আছে, মানুহ আছে নহয়। আৰু এইফালে আমি সোমাই আহিছোঁ আৰু লগতে মেনুখন এয়া এটাই চাই আছে কিনো পোৱা যাব। আৰু লগতে মই অকণ চাইছোঁ আৰু মিষ্টাৰ অকণ চাইছে। যিকেইটা বিচৰা বস্তু সেইকেইটা পোৱা নাই, তথাপি যিকেইটা পাওঁ আৰু সেইকেইটা অৰ্ডাৰ দিয়া হ'ব। আৰু এইফালে মা অহা নাই, মা গৈছে আপোনাৰ গুৱাহাটীলৈ, সেইবাবে অহা নাই। আমিকেইটা আহিলোঁ আৰু দেওবাৰ বুলি, দুবেটাটো একদম উৎপাত কৰে অকণ ওলাই যাবৰ কাৰণে, সেইবাবে নকৰিবা নকৰিবা, মাৰিব, পুলিচ আছে আকৌ। লৈ লোৱা নাই, ভালকৈ ল'বা। মটন কাৰী, প্লে ভাত, প্লেইন ৰাইচ আৰু আমাৰ ধুন ধুনৰ এইটো চকলেট, হয়নে ধুন? খুলিব পাৰিছানে? পাইছানে? পাইছা? ধুন ধুন কি খাইছা? সেইফালে চোৱা আকৌ, কোনে দিলে চকলেট? উই এতিয়া আমি খাই লওঁ, তাৰপৰা আপোনালোকক লগ পাই আছোঁ। মই লৈ আছোঁ খাবৰ কাৰণে আৰু ধুনীয়াক বহাই থৈছোঁ, দেখিছে ন? খাই পিনি তাৰপৰা আপোনালোকক বোলে ধুনুনে মানে এনেকুৱা পাক কৈছে, দেখিছেনে? এই উৎপতীয়া ধুনুনু চিকেন চিলি মই যাওঁ গাড়ীফালে, বৰ উৎপাত, পৃথিৱী উৎপাত। দাদা আহা, দাদা আহা, খাই বৈ আহি গ'লোঁ। মানে উৎপাত কৰিলে তেনেধৰণে চকলেট এটা দি বহুৱাই থৈছোঁহে। মানে বাহিৰত দেখিছেনে, বাহিৰত কিনকিনিয়ে বৰষুণ দি আছে আৰু ধুন ধুন মানে য'তে যাওঁ তাৰ উৎপাতটো একদম বহুত বেছি। আৰু ইয়াৰ ইয়াৰ এইটো দেখিছেনে, ইয়াৰ কাম আৰম্ভ, হৰণ মাৰা। তেতিয়াহ'লে একেবাৰে আপোনালোকৰ ঘৰত গৈ লগ পাই আছো। এনেকুৱা উৎপাত কৰি আহিছে, কোনে কৰিছে উৎপাতটো? কোনে কৰিছে ন উৎপাতটো? আপোনালোকে দেখিলে এয়া চাওক কি অৱস্থা কৰি থৈছে চাওকচোন। ধুনুনে পুৰা একদম খেলি মেলি গৈ থৈছে ধুনুনে। আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট কৰিব নাপাৰিব। ভিডিঅ'টো সম্পূৰ্ণ চাৰ বহুত বহুত ধন্যবাদ।